না হয় চক, যোৱাবাৰো মই পাৰ্টিটো বিচাৰিছিলোঁ, তো যোৱাবাৰ আমাৰ সকলোৰে মৰম আৰু শ্ৰদ্ধা কুইন বাইদেউক দিলে, আৰু এইবাৰ দলে আমাক বিবেচনা কৰিছে আৰু আমাক দিছে, গতিকে আমি সঁচাকৈ খুব সুখী অনুভৱ কৰিছোঁ আৰু দলৰ প্ৰতি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ যে আমাক এই সুযোগকণ দিছে যে আগন্তুক দিনত যাতে আমি ৰাইজৰ হৈ সেৱা কৰিব পাৰোঁ। কথাটো হৈছে কি, কংগ্ৰেছৰ পৰা কাক দিয়াৰ যুঁজা কৰি আছে সেইটোতো মোৰ বিশেষ বিচাৰৰ বিষয় নহয় আচলতে, গতিকে যিহেতু মোৰ বিচাৰৰ বিষয় নহয় গতিকে ইয়াত ফেক্টৰটো কথাই নাহে আচলতে। সৰ্বসাধাৰণ ৰাইজে এইকাৰণেই ভোটটো দিব যে আজি ভাৰতীয় জনতা পাৰ্টী কেন্দ্ৰতে হওক বা ৰাজ্যতে হওক, আজি আপোনালোকে যিখন সভাত এতিয়া আপোনালোকে গোটেইখন লাইভ কৰিলে, আপোনালোকে দেখিলে যে একোটা দিনত কিমান উন্নয়ন হৈছে। গতিকে ইমান উন্নয়ন কৰা এখন চৰকাৰে যেতিয়া মোক এই দায়িত্ব দিছে, বা গতিকে চৰকাৰে এইখন চৰকাৰৰ লগত নাথাকি ৰাইজ কাৰ লগত থাকিব, যিখন চৰকাৰে কেৱল উন্নয়নৰ ধাৰা বোৱায়। কি কি উন্নয়ন কাম কৰিবলৈ বুলি মই এতিয়াই নকওঁ, কাৰণ দেখিছে আপোনালোকে যে চৰকাৰ দুইখনে ইমান সুন্দৰকৈ ৱেল প্লেনড ইমান ধুনীয়াকৈ কাম কৰি আছে, গতিকে তাতে মই মোৰ যোগদান দিম, মোৰ অৰিহণা। যিহেতু নিজে এগৰাকী কাৰ্যকৰ্তা, গতিকে খুব ভাল লাগিছে। চব মইতো ভবা নাই আৰু মই এইবিলাক চায়ো থকা নাই আচলতে। আপোনালোকে দেখিছে যে মই মোৰ নিজৰ কামত ব্যস্ত, গতিকে কোন কাৰ কোন দলে কাক প্ৰক্ষেপ কৰিছে সেইটো আচলতে চোৱা মোৰ বিষয় নহয়, কাৰণ মই মোৰ যুঁজ দিম, বাকী যি হয় তেওঁলোকে তেওঁলোকৰ ষ্ট্ৰেটেজি বনাব, আমি আমাৰ ষ্ট্ৰেটেজি বনাব। আপোনালোকেতো দেখিছে আজি তাৰিখত আৰু ভাৰতীয় জনতা পাৰ্টী ইমান উন্নয়ন কৰাৰ পিছত প্ৰত্যাহ্বানৰ যে সন্মুখীন হ'ব সেইটো ধন্যবাদ।